আজি ব্লগ এটা বনাই দিছোঁ। আইঅ ষ্টাইল দিওঁতে এইবোৰে হয়গৈ মানে মোৰ। অঁ ব্লগটো বনোৱা মানে মেইন কাৰণ এটা আছে, কাৰণটো মানে এনেকুৱা ধৰণৰ, কেনেকুৱা ধৰণৰ কোৱেণ্টো থাম্বেলটো দেখি চাগে অকণমান অকণমান গম পাইছে যে মোক আজি কাৰোবাক লগ পাম। তো চিনাকি হোৱা 5 ছমাহমান হ'ল হ'ল আৰু, তো আজি লগ পাম, লগ পাইনো কি হয় বা কেলৈ লগ কৰিব আহিছে, কিয় আহিছে, কি হ'ব চাই থাকক। ল'ৰাটো যেনে তেনে আহি ওলাইছেহি বৰষুণত তিতি মেলি, ওলাই দিয়া ওলাই দিয়া। নমস্কাৰ দেই। এইটোৱে কিমান দিন হ'ল আমি চিনাকি হোৱা? আমি চিনাকি হোৱা 5 মাহমান হ'ল চাগে এতিয়া। ওচৰতে গাঁওখনত আহি আহি উভতি যাব, খালি আমাৰ ঘৰলৈ নাহে, ইমানেই ভাল। কোলা কোলা উঠিছে নি বাৰু এফালা? নহয় হেৰিটোহে স্কিনটোহে কোলা কোলা দেখিছে বোলে। কৈ দিয়া, আমি মানে এতিয়া শ্বৰ্ট ফিল্ম এখন বনাবলৈ আহিছোঁ, সেইকাৰণে পৰা ল'ৰাটোক মাটি বিচাৰি বিচাৰি আনিছোগৈ। চাব আপোনালোকে, লিংকটো ডিছক্ৰিপশ্যনত দিবা চাগে নেকি? অঁ নে শ্বুটিং কৰাৰ পিছত দিবা, আপলোড কৰাৰ পিছত দিবা? কেতিয়া দিওঁ নাজানো, কিন্তু আপোনালোকে চাব, নামটো দি দিবা। দি দিম আৰু। চিত্ৰ, এই বিয়া নাপাতো, কামৰ মাইকী নহয় জানো, মই ইমান ওচৰ পৰা কেলৈ ল'ব? আই ৱান্ট ভিডিঅ' মানে বহুত দিন দিয়া নাই কাৰণে এইকণকে এনেই বনাই দি দিলোঁ বিহাইণ্ড দা স্ক্ৰীন। এতিয়া মানে শ্বৰ্ট ফিল্মখন বনাই আছোঁ কাৰণে ভিডিঅ' বনাবলৈও পোৱা নাই, সেইকাৰণে পৰা বিহাইণ্ড দা স্ক্ৰীনটো পাছত দিম, এতিয়া এনেই অকণ বনাই দিছোঁ আৰু। লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক দেই, এই ভিডিঅ' চিডিঅ' দিবলৈ টাইম পোৱা নাই কাৰণে সেইকণকে দি দিছোঁ আৰু।